মোক বচোৱা মোক বচোৱা বাঘে খালেৱেই বুলি চিঞৰিছিলে চাগে তেওঁ বাৰে বাৰে ল'ৰাটোক মাতৃয়ে শেষ বাৰৰ কাৰণেও দেখা নাপালে এতিয়া মাথো তেওঁ চিঞৰি চিঞৰি কেৱল কান্দিছে আৰু কান্দিছে সাত মাহ পূৰ্বে তেওঁ বিবাহ ভাষত আৱদ্ধ হৈছিলে উকা হৈ ৰ'ল এতিয়া পত্নীৰ কপাল এয়া হ'ল চিপাঝাৰৰ ঘটনা তেওঁৰ নাম আছিল ধনমণি ডেকা কৰ্মৰত আছিল তেওঁ গৃহৰক্ষী জোৱান হিচাপে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত তেওঁ টহল দি আছিলে হঠাতে ঢেকীয়া পটীয়া বাঘ এটাই টানি নিলে তেওঁ জংঘললৈ সহকৰ্মীয়ে হাবাথুৰি খাই বিচাৰিলে যদিও তেওঁ জীৱিত অৱস্থাত উদ্ধাৰ কৰিব নোৱাৰিলে যোৱাকালি আমাৰ বিলপাৰ কেম্পৰ সদস্যসকল যেতিয়া ডিউটিলৈ ওলাই গৈছিলে এটা বিছ মানৰ ঘটনা তেওঁলোকে কেম্পত যেতিয়া ওলাই পেট্ৰলিং কৰি থাকোঁতে হঠাতে বাঘ এটা আহি পেলাই তেওঁলোকক দাঙি লৈ গুচি যায় লগৰীয়জনে দুজন আছিলে এওঁ আগত আছে তেওঁলোক দুজন সহকৰ্মী আছিলে এজন হাতী মাউত আছিলে আৰু তেওঁ গৃহক্ষী আছিলে হাতী মাউত আৰু দুইজনে আমাৰ বিভাগীয় হাতীটো তেওঁলোকে ইয়ে কৰিব গৈছিলে চাবলৈ গৈছিলে পানী চানী খুৱাবলৈ ব্যৱস্থা কৰিব গৈছিলে সেইখিনি সময়তে মাউতজন আগে আগে গৈ আছিলে এওঁ পিছত আছিলে তে পিছ কোন মুহূৰ্তত বাঘটো আহি পেলাই এওঁক দাঙি লৈ গ'ল মানে সি তেওঁ আগৰজনে গমেই নাপালে তাৰপিছত আপোনাৰ হেৰি যেতিয়া ই ক'লে মোক বচা বচা বুলি কয় ৰাইফলটো তেওঁ পেলাই দিলে তে হাতী মাউতজনে লগে লগে ৰাইফলটো ধৰি সেইটো ফায়াৰ কৰিলে দুই ৰাউণ্ড কিন্তু বাঘটো ইন ডিমিন টাইম বাঘে মানে ইয়াৰ পৰা মানটো লৈ নাইকিয়া হৈছিলে কালি ঠিক ছয়মান বজাত এটা ফোন আহিছে খবৰ এটা আহিল যে এওঁলোকৰ ফুকন শ্ৰী ফুকন চন্দ্ৰ ডেকাৰ দ্বিতীয় পুত্ৰ ধনমণি ডেকা মানে বাঘে আনো মানে টানি লৈ গৈছে তেখেতৰ মোবাইলটো কৰি ৰৈছে সেই মোবাইলটোৰ পৰাই মানে মোবাইলটোত তেখেতৰ ঘনীয়েকে এটা ফোন কৰিছিল ফোনটোত মানে কল বেক কৰিছে কল বেক কৰোঁতে এওঁলোকে খবৰটো পাইছে যে মানে ধনমণি ডেকা বাঘে লৈ গৈছে লগে লগে ইয়াৰ পৰা মানুহ যোৱা হ'ল যাই উঠি তেওঁলোকে গম পালে যে তেতিয়ালৈ মানে ধনমণি ডেকা সন্ধানীন হৈ আছে তেওঁলোকে বিচাৰি আছে কিছু সময়ৰ পিছত তেওঁলোকে বিচাৰি পালে তেওঁলোকে বিচাৰি পোৱাৰ পিছত তেওঁলোক এই আচলতে ক্ষতি বিক্ষত অৱস্থাত পাইছে আৰু গাত মানে কাপোৰ কানি নথকা অৱস্থাত পাইছে